যিসকলে হাই ছেকেণ্ডেৰী পাছ কৰি টি মেনেজমেণ্ট কোর্স কৰিম বুলি ভাবিছে তেওঁলোকে এই ভিডিওটো অলপ স্কিপ নকৰি সম্পূৰ্ণ চাই দিব। কাৰণ আজি এই ভিডিওটো আপোনালোকৰ বাবে লৈ আহিছোঁ। যিসকলে হাই ছেকেণ্ডেৰী পাছ কৰি আছে তেওঁলোকে এই টি মেনেজমেণ্ট কোর্স কৰি টি ফিল্ডত আপোনালোকে সোমাব পাৰে। তো আপোনালোকে ক'ত কেনেকৈ কোনটো কোর্স কৰিব লাগিব গোটেইখিনি ইনফৰমেশ্যন জানিবলৈ হ'লে গোটেই ভিডিঅ'টো আপোনালোকে চাব লাগিব। তো আজি এই ভিডিঅ'টোত মই এই কোর্স এটাৰ বিষয়ে লৈ আহিছোঁ। এই কোর্সটো আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিও কৰিব পাৰিব। তো এই কোর্সটো আপোনালোকে ক'ত কৰিব পাৰিব আৰু এই কোর্সটো কিমান দিনীয়া হয় গোটেইখিনি ইনফৰমেশ্যন এই ভিডিঅ'টোৰ পৰা আপোনালোকে জানিব পাৰিব। এই ভিডিঅ'টোত গোটেইখিনি ইনফৰমেশ্যন দিয়াৰ আগতে আপোনালোকৰ বাবে এটা সৰু ৰিকুৱেষ্ট সদায় জনোৱা ধৰণে, যদিহে চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো বজাই ল'বলৈ নাপাহৰিব, কাৰণ এই চেনেলটো তেনেকুৱা ধৰণৰ ভিডিঅ'ই আপলোড কৰি থকা হয়। তো আহক আৰু দেৰি নকৰি আজি কোনটো কোর্সৰ বিষয়ে লৈ আহিছোঁ জানি লওঁ আহক। তো এই কোর্সটোৰ নাম হৈছে স্মল টি গাৰ্ডেন মেনেজমেণ্ট আৰু এই কোর্সটো আপোনালোকে তিনিখন কলেজত কৰিব পাৰিব। এই কলেজকেইখন মই আপোনালোকক প্ৰথমতে জনাই লৈছোঁ। এই কলেজকেইখন আপোনালোকে তিনিচুকীয়াত থকা ডিগবৈ কলেজত আপোনালোকে এই কোর্সটো কৰিব পাৰিব আৰু নহ'লে আপোনালোকে যোৰহাটত কৰিব বিচাৰে যদি যোৰহাটতো কৰিব পাৰে। যোৰহাটত থকা যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয়ত আপোনালোকে এই কোর্সটো কৰিব পাৰে আৰু নগাঁৱতো আপোনালোকে এই কোর্সটো কৰিব পাৰে। নগাঁৱত থকা কলিয়াবৰ কলেজত আপোনালোকে এই কোর্সটো কৰিব পাৰিব। তো এই কোর্সটো ডিউৰেশ্যনটো অলপ দীঘলীয়া হ'ব আৰু এই কোর্সটো কৰিলে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা নিচিনা হৈ পৰিব। তো এই কোর্সটো আপোনালোকে 3 ইয়াৰৰ কোর্স হয়, 3 ইয়াৰ আপোনালোকে এই কোর্সটো কৰিব লাগিব। তো এই কোর্সটো আপোনালোকে কৰিবলৈ হ'লে নৰ্মেলি হাই ছেকেণ্ডেৰী পাছ কৰাসকলে কৰিব পাৰিব। তো এই কোর্সটো আপোনালোকে যদিহে কৰিব বিচাৰে তেনেহ'লে মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত ইয়াৰ গোটেইকেইখন কলেজৰেই কণ্টেক্ট নাম্বাৰ দিয়া আছে। তো কণ্টেক্ট কৰি আপোনালোকে সুধি ল'ব পাৰে কেতিয়া আপোনালোকে এপ্লাই কৰিব লাগিব আৰু কেনেকৈ এপ্লাই কৰিব লাগিব, গোটেইখিনি আপোনালোকে এই কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰি আপোনালোকে সুধি ল'ব পাৰে। জাষ্ট আপোনালোকক মই জনাই দিলোঁ কাৰণ প্ৰায়ে কমেণ্ট কৰি সুধি আছিলে হাই ছেকেণ্ডেৰী পাছ কৰাসকলে টি মেনেজমেণ্ট কোৰ্চ কৰিব পাৰিম নাই বুলি। তো তেওঁলোকৰ বাবে এই ভিডিঅ'টো মই লৈ আহিলোঁ। তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক মৰাৰ লগতে নিজৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব।